যেতিয়া মোৰ ৰাতি টোপনি নাহে তেতিয়া মই বাহিৰলৈ ওলাই গৈ ক'ৰবাত বহি ওপৰৰ আকাশখনলৈ চাওঁ আৰু তেতিয়া মোৰ মনলৈ এটাই প্ৰশ্ন আহে যে আমাৰ এই ব্ৰহ্মাণ্ডখন কিমান ডাঙৰ হয় কিমান অদ্ভুত হয় এই অসীম ব্ৰহ্মাণ্ডখনৰ মাজত আমাৰ পৃথিৱী মাত্ৰ এটা ধূলিকণাৰ সমান আৰু আমি সেই ধূলিকণাটোত দপদপাই ফুৰা এটা প্ৰজাতি যিয়ে বাস্তৱৰণত সপোন উপভোগ কৰি আছোঁ কিন্তু এই অসীম আৰু অদ্ভুত ব্ৰহ্মাণ্ডৰ নিৰ্মাণ কেনেকৈ হ'ল বিজ্ঞানৰ মতে ইয়াৰ আঁৰত সময় আৰু অস্তিত্বৰ নিযুত নিযুত বছৰৰ ব্যৱধান আছে সময়ৰ এই ব্যৱধানৰ মাজতেই নিৰ্মাণ হৈছিল আমাৰ পৃথিৱীৰো পৃথিৱীৰ ক্ৰমবিকাশৰ লগে লগে মানৱ প্ৰজাতিয়ে ইয়াত নিজৰ বিকাশ ঘটাই ল'লে আৰু আজি এটা আৰামৰ জীৱন বিচাৰি আছে যেনেদৰে জন্ম হ'লে মৃত্যু হোৱাটো নিশ্চিত ঠিক তেনেদৰেই নিৰ্মাণ হ'লে ধ্বংস হোৱাটো নিশ্চিত এই অসীম ব্ৰহ্মাণ্ডৰ যেনেদৰে নিৰ্মাণ হ'ল তেনেদৰে এদিন ইয়াৰ ধ্বংসও হ'ব অলপ দেৰিকৈ হ'ব কিন্তু নিশ্চয় হ'ব কাৰণ এয়াই সময় আৰু প্ৰকৃতিৰ নিয়ম এটা অদৃশ্য শক্তিয়ে ব্ৰহ্মাণ্ডৰ বিস্তাৰ কৰি আছে আৰু এই শক্তিয়ে এদিন ব্ৰহ্মাণ্ডক গ্ৰাস কৰি পেলাব আজি যদি আপুনি সেই ধ্বংসৰ দিনটো অনুভৱ কৰিব বিচাৰে তেন্তে কোনো নিজান ঠাইত নিজৰ কাণ দুখন আৰু চকু দুটা খুব জোৰকৈ বন্ধ কৰি চাৰিওফালে চাবলৈ চেষ্টা কৰক আপোনাৰ চকুৰ আগত শূন্যলৈকে যি শক্তিৰ অনুভৱ কৰিছে সেয়াই হ'ল ব্ৰহ্মাণ্ডৰ শেষ বহুত গভীৰ অনুভৱ নহয় জানো মই আপোনালোকৰতো নাজানো কিন্তু আজিও যেতিয়া মই অন্ধকাৰ ৰাতি আকাশখনলৈ চাওঁ মোৰ গাৰ নোম শিয়ৰি উঠে ঠাণ্ডাটো গৰমৰ নিচিনা অনুভৱ হয় আমি কেৱল মাত্ৰ এখন ক'লা আকাশক চোৱা নাই আমি ব্ৰহ্মাণ্ডৰ চকুৰ সৈতে চকু মিলাইছোঁ মাত্ৰ কিছু সময়ৰ বাবে চাওক আকাশখন এটা গভীৰ স্তৰত আপুনি গম পাব যে চন্দ্ৰ মাত্ৰ পৃথিৱীৰ চাৰিওফালে ঘূৰি থকা এটা সৰু পাথৰ হয় সূৰ্য মাত্ৰ এটা প্লাজমা আৰু গেছৰ দ্বাৰা নিৰ্মিত হোৱা বিশাল অংগ হয় যিয়ে নিজৰ ওচৰে পাজৰে থকা গ্ৰহবোৰ গ্ৰাস কৰি আছে এই যি সৰু সৰু চিকমিকাই থকা তৰাবোৰ আমি আকাশত দেখা পাওঁ সেইবোৰো একো একোটা হিংসাত্মক গেছৰ অংশ হয় যিয়ে শূন্যৰ অন্ধকাৰত উপঙি আছে আৰু গাখীৰৰ নিচিনা বগা আকাশৰ সেই দাগটো আমাৰ গেলেক্সিৰ কেন্দ্ৰ হয় য'ত সকলো গ্ৰহ নক্ষত্ৰই এটা বিশাল ব্লেক হলৰ চাৰিওফালে ঘূৰি আছে বহুত কিবা কিবি আছে ইয়াত বহুত বেছি কিবা কিবি হৈ আছে ইয়াত যিবোৰৰ পৰা আমি অজ্ঞাত আৰু সকলোতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল পৃথিৱী কেতিয়া ধূলিৰ লগত মিলি যায় তাৰ কোনো ঠিক নাই মাত্ৰ কিছু সময়ৰ ভিতৰতে পৃথিৱী থানবান হৈ পৰিব পাৰে শুনিবলৈ কাল্পনিক কাহিনীৰ নিচিনা লাগিলেও এনে হোৱাটো নিশ্চিত কাৰণ না পৃথিৱী অমৰ হয় না সূৰ্য এই সকলোবোৰ এদিন শেষ হৈ পৰিব ব্ৰহ্মাণ্ডৰ সকলো বস্তুৱেই প্ৰকৃতিৰ এই অভিশাপ লৈ জন্মিছে আৰু সেয়া হৈছে মৃত্যু বা ধ্বংস এই ব্ৰহ্মাণ্ডৰ আমাৰ প্ৰতি কোনো ধ্যান নাই ব্ৰহ্মাণ্ডই কোনো এটা নিৰ্দিষ্ট বস্তুৰ ওপৰত ধ্যান দিবই নোৱাৰে ই বহুত ডাঙৰ হয় ব্ৰহ্মাণ্ড পৃথিৱীৰ বাহিৰত ব্যস্ততাৰ এখন বিশাল সাম্ৰাজ্য গ্ৰহাত ব্যস্ত জীৱন আৰু মৃত্যুৰ খেলখনত ইয়াত কোনো স্পেচিয়েল নহয় সেইকাৰণে জন্ম আৰু মৃত্যুৰ মাজৰ সময়খিনিত এনেকুৱা কিছুমান কাম কৰক যিয়ে আপোনাক সুখী কৰিব পাৰে এই ব্যস্ত ব্ৰহ্মাণ্ডৰ মাজত আপুনি নিজেই নিজৰ বাবে অলপ সময় উলিয়াই ল'ব লাগিব কাৰণ এই ব্ৰহ্মাণ্ডই আপোনাৰ কথা নাভাবে ই ভাবিবই নোৱাৰে ব্ৰহ্মাণ্ড না ভাল হয় না বেয়া এইটো মাথো এটা সত্য হয় আজি আমি সৰু ডাঙৰ যিয়েই কাম নকৰোঁ কিয় সেই সমগ্ৰ পৃথিৱী আৰু স্পেচ টাইমত প্ৰভাৱ পেলাব আমাৰ প্ৰত্যেকটো খোজ বহুত গুৰুত্বপূৰ্ণ ফাৰ্ষ্ট ইম্প্ৰেশ্যন ইজ দ্য লাষ্ট ইম্প্ৰেশ্যন আমি মহাকাশৰ ধূলিৰ দ্বাৰা নিৰ্মাণ হোৱা এটা অংশ হয় আৰু এদিন সেই ধূলিতেই বিলীন হৈ যাম ব্ৰহ্মাণ্ডৰ ঘড়ীত আমাৰ জীৱনটো মাত্ৰ এক নেনো ছেকেণ্ডৰ সমান এই অকণমান সময়ৰ ভিতৰতেই আপুনি কৰিবলগীয়া সকলোবোৰ কাম কৰিব লাগিব যদি আপুনি জানে যে আমাৰ ওচৰত কিমান কম সময় আছে আৰু এই সময়খিনিত আমি কি কি কৰিব পাৰোঁ তেন্তে আপুনি দিনটোৰ 5 ঘণ্টা সময় টিভি আৰু মোবাইল চোৱাত নষ্ট নকৰে আপুনি সেই জব বা কাম নকৰে যিটো আপোনাৰ পচন্দ নহয় যদি আজি আপুনি 20 বছৰীয়া তেন্তে কাইলৈ 40 বছৰীয়া হৈ পৰিব আৰু আজি যদি 40 বছৰীয়া তেন্তে কাইলৈ 70 বছৰীয়া হৈ পৰিব 20 বছৰ বয়সত যেতিয়া আপুনি ফ্ৰেঞ্চৰ সৈতে পাৰ্টি কৰোঁতে ভাবিছিল যে এই সুখ আমাৰ ওচৰত সদায় থাকিব সেয়া এদিন ভুল প্ৰমাণিত হ'ব আৰু এদিন গম পাব যে আপুনিও সেই 700 কৰোৰ মানুহৰ মাজৰ এজন যিয়ে ব্ৰহ্মাণ্ড আৰু সময়ৰ সেই সিদ্ধান্ত পালন কৰি আছে এই অকণমান সময়ৰ ভিতৰত আপুনি যি মন যায় তাকে কৰিব পাৰে ব্ৰহ্মাণ্ডৰ পৰা যি মন যায় সেয়া লৈ ল'ব পাৰে ব্ৰহ্মাণ্ডই আপোনাক তাত কেতিয়াও বাধা নিদিয়ে কিন্তু আপুনি কি পাব সেয়া ডিপেণ্ড কৰিব আপোনাৰ কৰ্মৰ ওপৰত আমি আমাৰ একশ্যনবোৰৰ দ্বাৰাই ডিফাইণ্ড হওঁ যদি আপুনি ব্ৰহ্মাণ্ডৰ পৰা কিবা অলপ ডাঙৰ বিচাৰিছে তেন্তে প্ৰথমতে তাৰ যোগ্য হ'বলৈ শিকক কোনো ধৰণৰ সফলতা বিচাৰিলেই পোৱা নাযায় যদি আপোনাক কিবা লাগে তেন্তে নিজেই কষ্ট কৰি লওক আপোনাক কোনেও বাধা নিদিয়ে যি কৰিম বুলি ভাবি আছে সেয়া কৰি পেলাওক মানুহে কি ক'ব আৰু ফেইল হোৱাৰ ভয়ত তাক নিজৰ ভিতৰতে সাঁচি নাৰাখিব কাৰণ জন্ম আৰু মৃত্যুৰ মাজৰ সময়খিনিত যি অলপমান সময় পাইছে সেই সময়খিনি মাত্ৰ আপোনাৰ ব্ৰহ্মাণ্ডৰ পৰা পাবলগীয়া বহুতখিনি আছে কিন্তু দিবলৈ মাথো এই জীৱনটোহে যিটো ব্ৰহ্মাণ্ডই এদিন নিজেই লৈ ল'ব
আমাৰ এই জীৱনটো এটা দিশত গতি কৰি থকা এখন ট্ৰেইনৰ দৰে। সেই যি প্ৰত্যেকটো ছেকেণ্ড আপুনি পাৰ কৰি আহিব, সি আকৌ কেতিয়াও ঘূৰি নাহে। আমি ৰাস্তাত ঘূৰি থকা এটা পৰুৱাৰ দৰে। সেই ৰাস্তাটোৰ কোনো গাত নালাগে, আপুনি জীয়াই থাকে নে মৰে সেয়া মাত্ৰ আপোনাৰ ওপৰত। আপোনাৰ জীৱনটো মাত্ৰ আপোনাৰ। ব্ৰহ্মাণ্ডই না আমাক ভাল পায় না বেয়া। আমি ব্ৰহ্মাণ্ডৰ অগণন কৰিশ্মাৰ মাত্ৰ এটা কণিকা হয়। আপুনি গ্ৰহ নক্ষত্ৰৰ গতিপথ সলনি কৰিব নোৱাৰে। আপুনি সদায় জীয়াই থাকিব নোৱাৰে। আপুনি ব্ৰহ্মাণ্ডৰ নিয়ম আৰু সিদ্ধান্তক সলনি কৰিব নোৱাৰে। আপুনি মাত্ৰ আপোনাৰ আৰু আপোনাৰ ওচৰে পাজৰে থকা জীৱনবোৰহে গঢ়িব পাৰিব। কাইলৈ কৰিম আৰু পাছত কৰিম বুলি থৈ দিয়া কামটো কৰিবলৈ আৰম্ভ কৰি দিয়ক, কাৰণ আপুনি দীঘল বুলি ভাবি থকা জীৱনটো ব্ৰহ্মাণ্ডৰ ঘড়ীত বহুত চুটি। এই ব্ৰহ্মাণ্ড অলপ বেছিকৈ ব্যস্ত। ইয়াৰ ওচৰত বনাবৰ কাৰণে নতুন পৃথিৱী আৰু ধ্বংস কৰিবৰ কাৰণে গেলেক্সিছ আছে। যদি আপুনি হাৰি যোৱা আৰু ধ্বংস হোৱাৰ ভয়ত আগলৈ খোজ দিয়া নাই, তেন্তে আপুনি সময় নষ্ট কৰি আছে, কাৰণ এই ব্ৰহ্মাণ্ডই আপোনাক দ্বিতীয়টো সুযোগ নিদিয়ে। এতিয়া আপুনি ডিচাইড কৰিব লাগিব যে আপুনি জীৱনৰ শেষত সুখ আৰু গৌৰৱেৰে উপস্থিত হ'বনে ভাগৰ আৰু ভয়েৰে। Thank you.